इतिया बाजे से दूटा আমি টুকটাকটে হয়ে এসে সাকসন ভাত চারি খুয়া নাই বাৰু তোমালোকৰ লগত তোমালোকৰ দুটামান কথা ক'ব বিচাৰিছোঁ অ'কে আপোনালোকে আমি এটা নিউ বস্তুৰে দেখাম তোমালোকক এতিয়া দেখাই আছোঁ বেছি সময় আপোনালোকক দেখালে আপোনালোকক বেয়া হ'ব তো এক মিনিটৰ ভিডিঅ' এইটো মাত্ৰ তো এক মিনিটৰ এইটো ভিডিঅ' আৰু বেছি সময় হয়তো কথা পাতিটো অকণমান বেয়া হ'ব কিন্তু তথাপিও যিহেতু চবেই জানে যে এতিয়া অকণমান মানে বস্তু এটা এটা স্পেচিয়েল বস্তু নেদেখালে যিহেতুকৈ ৰাজে ভাল নাপায় আৰু মানে ভিডিঅ'টো বহুত মানে কম লাইক শ্বেয়াৰ আহে তো লাইক শ্বেয়াৰ অহাটো যিহেতুকৈ বেছি বিচাৰিছোঁ তো দেখাই দিওঁ আৰু এইটো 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 অকণমান ভালকৈ ল'ব লাগিব এখন দেখিছেনে এইখন উকাৰ হুচৰিকাৰ কিতাপ তাৰপিছত এইটো মই নিজে লিখা এইটো পেটৰ কিতাপ আৰু এইটো দেখাই দিছোঁ এইটো হৈছে এইটো দীঘকাৰ আছে এইটো দীঘকাৰৰ আছিলে এতিয়া আহিছে হ্ৰস্বকাৰ দেখিছে তো এয়া বস্তু আপোনালোকক মই বহুত আপোনালোকক এইটোৱে আচলতে বস্তুটো আপোনালোকক মই যে বস্তুটো যে আপোনালোকক এটা দেখাবলৈ যে আপোনালোকে যে কৈছিলোঁ যে আপোনালোকক দেখাম আৰু বহুত ৰ'দ হৈ আছে এতিয়া ৰ'দত চাগে মোক লাইট লাইট দেখি আছে মোক চাগে লাইটত বগা বগা দেখি আছে চাওকচোন ইমানেই ৰ'দ চব বগা বগা হৈ আছে জানো মোক দেখিছেনে নাই মই নিজেই নাজানো মই হ'লে দেখা নাই পায় ৰ'দ হৈ আছে যে আপোনালোকে ভালকৈ নেদেখিব তাতকৈ এফালেই অহা ভাল আৰু চাওকচোন অথনি ইমান হেৰি ইমানেই গৰম চাওকচোন তাত পূৰা গৰমেদি ভৰি পূৰা হৈ আছে আৰু একো নাই বাৰু অকণমানহে গৰম মানে ৰ'দটো দি আছে কিন্তু আকৌ ঠাণ্ডাহে লাগিছে তো অকণমান বস্তুটো মানে অকণমান মানে তেনেকুৱা টাইপ আৰু আৰু মোৰ এতিয়া ভাত খোৱা সময় হৈ গ'ল আৰু ভাত খোৱা সময় যেনেকৈ হৈ গ'ল আৰু সেইটো কাৰণে আমি এতিয়া এই ভিডিঅ'টো আমি এতিয়া আমি এতিয়া এই সমাপ্ত কৰিছোঁ এই ভিডিঅ'টো কাৰণ বহুত বেছি দীঘল হ'লে মানুহবিলাক ৰৈ থাকিব আৰু মানুহবিলাক ৰৈ থাকিলে বেয়া পাব গতিকে সোনকালে ভাবিছোঁ আহিব আকৌ যিটো হৈছে আমাৰ লগত এই মাতি আছে মোক এতিয়া মানে অকণমান হ'ব হ'ব তো গাইজ এতিয়া মই যাব লাগিব মোক বহুত মই মাতি আছে এতিয়া শুনি পাইছে জেগা আপোনালোকে তো এতিয়া অকণমান যাওঁ ভাত খাবলৈ যাব লাগে যিহেতুকৈ ব্লগটোতো আধা কৰিব নোৱাৰিছিলোঁ বাট যিহেতুকৈ ভাত খাব যাব লাগে গতিকে অকণমানটোতো সেই দেৰি কৰিব লাগিবই গতিকে আমি পিছত আমি ভিডিঅ' বনাম বাই বাই